25 বছৰে উন্নয়ন নহল শিবসাগৰৰ নগৰৰ নিচে কাষতে থকা বেদবাৰীৰ লাচিত পঞ্চায়তৰ শংকৰ মন্দিৰ পথ। চৰকাৰে প্ৰতিখন জিলাতে আঁচনি প্ৰস্তুত কৰিছে যদিও তেনে আঁচনিয়ে ঢুকি পোৱা নাই এই পথছোৱা। মন কৰিবলগীয়া যে 25 বছৰে কংগ্ৰেছ চৰকাৰে নিৰ্বাচনৰ সময়ত এই সহজ সৰল ৰাইজসকলক তেওঁলোকক প্ৰতিশ্ৰুতি দি আহিছে, কিন্তু আজিও এই পথটোৰ উন্নয়ন নহ'ল। ৰাস্তাটোৰ কথা আপোনালোকে দেখিছে, ক'বলৈতো কি আছে, আজি এইটো আপুনিটো নিজে আহিছে, আপোনাৰ কিমান বোকা আপুনি গম পাইছেই। আজি এইটো 25 বছৰে কংগ্ৰেছে খালে, কংগ্ৰেছে খোৱাৰ পিছত কোনো আপোনাৰ ইয়াত এটা শিলগুটি নপৰিলে ৰাস্তাটোত। ৰাস্তাটো কোনোবা এজন বিধায়ক, কোনোবা এজন হেৰিয়ে এইটো প্ৰতিনিধিয়ে ৰাস্তাটো নেদেখিলে আজিলৈকে। আজি এতিয়া বিজেপি চৰকাৰে 5 বছৰ খালে, এতিয়ালৈকে এইটো বিজেপি চৰকাৰে একো দেখা নাই। চৰকাৰৰ ঢেৰ আঁচনি ওলাইছে ইয়াত, তাৰ মাজতো আমাৰ যেন এই বেদবাৰী 2 নং কোৰগাঁও শংকৰমন্দিৰ ৰোডটো কিয় নপৰে এই আঁচনিবোৰত? নে কোনোবা বিধায়ক বা গাঁৱৰ কোনোবা মুৰব্বীয়ে এনেকুৱা এইবোৰ কাহিনী বেলেগত দিয়েগৈ নেকি? এনেকুৱাবোৰ মানে যাতে আমাৰ মুখ্যমন্ত্ৰীলৈ মই সৰ্বানন্দ সোণোৱাললৈ এটা অনুৰোধ কৰিছোঁ, যাতে ৰাস্তাটো এনেকুৱা দুৰ্নীতিৰ পৰা মানে মুক্ত কৰি সোনকালে ৰাস্তাটো বনাই দিব লাগে। আৰু এখন 1-0 আহিব নোৱাৰা ৰাস্তা, এজন বেমাৰী এইটো ৰাস্তাত আহিব পাৰে নে বেমাৰী আমি এতিয়া ঠেলাৰ কাণত এনেকুৱা নিবলগীয়া আছে? আপোনাৰ চৰকাৰে নিজেই দেখিছে ৰাস্তাটো, চাওক ৰাইজে চাওক। আপোনালোকৰ স্কুল কলেজৰ ল'ৰা ছোৱালীবিলাক, স্কুল কলেজৰ ল'ৰা ছোৱালী আপোনাৰ এতিয়াতো আপোনাৰ কোনো হেৰিয়ে নহ'ব, সম্ভৱেই নহয় স্কুললৈ যোৱা এনেকুৱা পৰিস্থিতিৰ ৰাস্তা। এই পথছোৱাৰ বিষয়ে কি ক'ব আপোনালোকে? আজি এই 25 বছৰে কংগ্ৰেছ চৰকাৰে যেতিয়া নিৰ্বাচন হবলৈ হয় তেতিয়া প্ৰতিশ্ৰুতি দিয়ে যে ৰাস্তাটো ভালকৈ দিম, আমি উন্নতি কৰি দিম, কিন্তু তাৰপিছত চব অসাৰ। আমি ইমান দুখ কষ্টৰ মাজে সদায় অহা যোৱা কৰোঁ। 300 ঘৰমান মানুহ আছে আমাৰ ইয়াত বেদবাৰী 2 নং কোঁৱৰগাঁও, বেদবাৰী মৌজাৰ 2 নং কোঁৱৰগাঁও টিপচিটিং শংকৰ মন্দিৰ ৰোডৰ। আমি ধৰক 1 কিলোমিটাৰ ৰাস্তাটো ভাল, তাত 1.5 কিলোমিটাৰ ৰাস্তাটো ইমান জৰাজীৰ্ণ, মানে বহুত কষ্ট আমি অহা যোৱা কৰি তাৰমানে আমি মানে ল'ৰা ছোৱালী স্কুললৈ যোৱা পৰা আদি কৰি আৰু ধৰক অসুখীয়া মানুহক কি কয় হস্পিটেললৈ নিবলৈ বহুত অসুবিধা হয়। চৰকাৰে বহুত আঁচনি তৈয়াৰ কৰিছে, আপোনালোকে এই আঁচনিখিনি কিয় আপোনালোকক ঢুকি পোৱা নাই? নাই নাই, একো গুৰুত্বই নিদিয়ে আমাক চৰকাৰে। আজি মুঠতে আমাৰ আমি এতিয়া চৰকাৰক আমি অনুৰোধ কৰিছোঁ যে আমাক চৰকাৰে যে অতি সোনকালে যে আমাৰ ৰাস্তাটো যে মেৰামতি কৰি দিয়ে। স্থানীয় ৰাইজে বহু আবেগেৰে সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছে যে জাতিৰ মাটি ভেটি কথা কোৱা বিজেপি চৰকাৰখনে যেনেধৰণে চকু মেলি চাব লাগিছিল তেনেদৰে চোৱা নাই বুলি অভিযোগ কৰে। স্থানীয় ৰাইজে বৰ্তমানৰ সৰ্বানন্দ সোণোৱালৰ নেতৃত্বাধীন চৰকাৰখনলৈ অনুৰোধ জনাইছে যে অনাগত দিনত যাতে এই পথছোৱা যাতায়াতৰ বাবে উপযোগী কৰি দিয়ে। নাজিৰাৰ পৰা মুকি বালিৰ প্ৰতিবেদন, অপূৰ্বা টিভি। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ, অপূৰ্বা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভিৰ তৰফৰ পৰা প্ৰতিভাৰ সন্ধান নামৰ এক প্ৰতিযোগিতামূলক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। প্ৰথম পুৰস্কাৰ 15,000 টকা, দ্বিতীয় পুৰস্কাৰ 10,000 টকা, তৃতীয় পুৰস্কাৰ 5,000 টকা আৰু নিচুকনি পুৰস্কাৰ 1,000 টকা ধাৰ্য কৰা হৈছে। এই অনুষ্ঠানত অসমৰ প্ৰতিটো অঞ্চলৰ সৰুৰ পৰা ডাঙৰলৈকে সকলো ল'ৰা ছোৱালী আৰু যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিব পাৰিব। এই প্ৰতিযোগিতাত সকলো ধৰণৰ গীত, নৃত্য, অভিনয়, কৌতুক আদি উপলব্ধ হ'ব। প্ৰতিযোগীসকলে অনলাইন মিউজিকত গীত গালে গ্ৰহণ কৰা নহ'ব। প্ৰতিযোগীসকলে নিজাকৈ ভিডিঅ' বনাই অপূৰ্বা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 প্ৰেৰণ কৰিব লাগিব। প্ৰতিযোগিতাখনৰ ফলাফল অপৰূপা টিভিৰ বিচাৰক মণ্ডলীয়ে ঘোষণা কৰিব। বিচাৰক মণ্ডলীৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত বুলি বিবেচনা কৰা হ'ব। প্ৰতিযোগিতাৰ ফলাফল 1 জানুৱাৰী 2021 ঘোষণা কৰা হ'ব। এই প্ৰতিযোগিতাত যদি আপুনি বা অইন কোনোবাই অংশগ্ৰহণ কৰিব বিচাৰে তেন্তে আজিয়ে প্ৰস্তুতি আৰম্ভ কৰিব পাৰে। আৰু অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515
ভিডিও প্রেরণ করে লাভ করক অপরূপা টিভির পুরস্কার। অপরূপা টিভির হোয়াটসঅ্যাপ নম্বর 8638222515 ভিডিও প্রেরণ করে লাভ করক অপরূপা টিভির পুরস্কার। অপরূপা টিভির হোয়াটসঅ্যাপ নম্বর 8638222515 ভিডিও প্রেরণ করে লাভ করক অপরূপা টিভির পুরস্কার। 8638222515 ভিডিও প্রেরণ করে লাভ করক অপরূপা টিভির পুরস্কার।